यहाँदेखि उत्तर गुवाहाटी मान्छेबाट आइसु ब्रह्मपुत्र देखाउँथे মুসলমান মানুহ আহিছে নাম চাবলৈ আহিছে ভগৱানবিলাক ৰাস্তাই ৰাস্তাই মানুহ কব সুন্দৰ পৰিৱেশ এয়া উত্তৰ গুৱাহাটীৰ উল্লেখযোগ্য ঠাই দিহিংঘট্ট কমল কৃষ্ণ কাকতি নামৰ দল ইতিমধ্যে আহি পাইছে শংকৰ মাধৱ নাগাৰা নামৰ দল এয়া বহুতো উত্তৰ ভাৰতৰ তেখেতসকলে ইয়াৰ পৰিৱেশ চাই আছে মই আপোনালোকক লৈ গৈছোঁ এয়া কমল কৃষ্ণ কাকতি নমস্কাৰ আচ্ছা আপোনালোকে নাম গাব নাম ক'ত গাব আমাৰ অনুষ্ঠানটো আছে দিহিংঘট্ট এইখন সত্ৰ উত্তৰ গুৱাহাটী তাৰপিছত এতিয়া 2 বজাৰ পৰা আমি আৰম্ভ কৰিম হয় ৰাতি 10 বজাৰ পৰা আছে নলবাৰী বৰমাত আছে বৰমাত আছে সুন্দৰ পৰিৱেশ ব্ৰহ্মপুত্ৰ ঠিক একেবাৰে কিনাৰতে লাগি আছে এয়া কামাখ্যা মন্দিৰৰ পৰ্বত আপোনালোকে দেখা পাইছে কামাখ্যা মন্দিৰ নীলাচল পাহাৰ এয়া সৰুতে কামাখ্যা মন্দিৰ হয় এইটো এটা পুৰণি জাহাজঘাট ফেৰীঘাট বুলি কয় দিহিংঘট্ট নমস্কাৰ বন্ধুসকল আজি আপোনালোকৰ মাজলৈ মই আনিছোঁ অসমৰ নৱপ্ৰজন্মৰ এজন অন্যতম আগশাৰীৰ নাগাৰা নামৰ শিল্পী কমল কৃষ্ণ কাকতি কমল কৃষ্ণ কাকতিৰ লগত আজি মই ব্ৰহ্মপুত্ৰৰ বুকুত আজি তেওঁৰ লগত লগ হৈছোঁ এয়া আপোনালোকৰ মাজত কমল কৃষ্ণ কাকতি আজি তেওঁৰ পৰা তেওঁৰ মানে ভিতৰুৱা কিছুমান কথা জানিবলৈ আহিছোঁ মই নমস্কাৰ কমল কৃষ্ণ নমস্কাৰ এতিয়া মই জয়জয়তে পোনপ্ৰথমে আপোনালৈ আহিম আপোনাৰ কেতিয়াবা নামৰ মাজতে প্ৰেম হৈছিল নেকি প্ৰথমতে সেই সুধিলে এইটো প্ৰথমতে সুধিলোঁ আজি পোনপটীয়াকৈ সুধিলোঁ মানে নাই নামৰ মাজত তেনেকুৱা প্ৰেম হোৱা নাই হোৱা নাই এতিয়া দৰ্শকৰ মাজতো মাজে মাজে প্ৰশ্ন আহে যে নৱপ্ৰজন্মৰ সুন্দৰ মানে যুৱক দেখাত ধুনীয়া বহুত ছোৱালীও ইতিমধ্যে মানে যোগাযোগ কৰিব বিচাৰে যদিও এই ক্ষেত্ৰত সফল হ'ব পাৰে তাৰ মাজতে কি ক'ব নাই সেই ক্ষেত্ৰত মই সঁহাৰি জনোৱা নাই তেনেকুৱাকৈ আহে ফোন কৰে কিছুমানে তথাপিও মই যোগাযোগ কৰা নাই মানে কি এইটো সঁহাৰি জনোৱা নাই মাছ আহিছে দাদা তাত মাছ আহিছে চাওক এই মাছ আহিছে আমি কমল কৃষ্ণ কাকতিৰ সাক্ষাৎকাৰৰ মাজতে আমি চিপ জালেৰে মাছবোৰ চাই আছোঁ এই আপোনালোকে দেখা পাইছে শৰাইঘাটৰ একদম বুকুত চিপ জালেৰে নিজৰ জীৱিকা অৰ্জন কৰি আছে তাৰপিছত মইতো আপোনাৰ লগত প্ৰায় এবছৰে থাকিলোঁ আৰু দেখিছোঁ প্ৰায় নামৰ পিছতে ছোৱালীবিলাকে আপোনাৰ নম্বৰ লয় এই ক্ষেত্ৰত আচলতে তেনেকুৱা নহয় লয় মানে নম্বৰ লয় কিছুমানে কিন্তু নামৰ কাৰণেই লয় আৰু প্ৰেমনো কি যৌৱন পৰিলে আচলতে সকলোৱে বেছিভাগৰে এইটো আহে তথাপিও মোৰ সেনেকুৱা বয়স হৈছে গৈছে সেনেকুৱা বয়স আৰু বৰ্তমানেও আছে আছে যদিও সেই মানে সঁহাৰি জনোৱা নাই সময় আহিব সময়ত যেতিয়া ঘৰৰ মানুহে ক'ব সময়ত মই ঘৰৰ লগত যোগাযোগ কৰি মই ঘৰৰ মানুহৰ যোগাযোগেদি মই কৰিম আৰু ক'ম হয় হয় নিশ্চয় এতিয়া মই যদি কমল কৃষ্ণ কাকতিক আটাইতকৈ ভাল লগা শব্দ এটা মই সোধোঁ কি ক'ব ভাল লগা শব্দ মা বুলি ক'ম আৰু মা বুলি কওঁ আৰু যদি ভাল লগা বাদ্য বুলি কওঁ মই বাদ্য অসমৰ বিভিন্ন বাদ্যযন্ত্ৰ আছে তাৰ ভিতৰত যদি মই নাম জগতত আছোঁ তাৰ ভিতৰত আছে মতাৰ মাজত বহুতো আছে বাদ্যযন্ত্ৰ নাগাৰাটো ভাল পাওঁ নাগাৰা ভাল পাওঁ যিখিনি মানে বাদ্য থাকে নাগাৰা নাম তালকে ধৰি গোটেইখিনি সেইখিনি ভাল পাওঁ তাৰ মাজত আৰু কিছুমান আছে নামো নাজানো ভাল লাগে কিছুমানৰ নাম নাজানো আচলতে শুনি ভাল লাগে কিন্তু শুনি ভাল এই ক্ষেত্ৰত নাগাৰা নামত বহুতো কেতিয়াবা মানে মিঠা অভিজ্ঞতা কেতিয়াবা তিতা মাজতে নাগাৰা নামৰ মাজত এনেকুৱা হৈছে নেকি কোনোবা দৰ্শক বা কোনোবা কমিটি বা কোনোবা পালি সদস্যৰ লগত নাই নাই তিতা মিঠা অভিজ্ঞতা তিতা মিঠা অভিজ্ঞতা থাকে মনত থকা বুলি কওঁতে কিছুমান তেনেকুৱা ঘটনা ঘটি গৈছে ঠিক তেনেকুৱা মনত নপৰে এতিয়া কিন্তু ইয়াৰ মাজত যেতিয়াৰ পৰা আহিছোঁ তিতা মিঠা অভিজ্ঞতা বহুত পাৰ হৈ গৈছে নামৰ জগতত মিঠাই আৰু সকলো মিঠা বুলিয়ে ক'ব লাগিব সেইকাৰণে হয়তো আগবাঢ়ি আছোঁ সেইখিনি মই হজম কৰিব পাৰিছোঁ কাৰণে আগবাঢ়ি আছোঁ দুই এটা তিতাও আহিছিল সেইখিনিকে আশীৰ্বাদস্বৰূপে লৈ মই নাম জগতত ঘূৰি আছোঁ
ঠিক আছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ জানালো আপোনাক। কেতিয়াবালৈ আপুনি আপোনাৰ চেনেলত মই চেষ্টা কৰিম বাৰু এনেকুৱা ধৰণৰ সাক্ষাৎকাৰ দিব, সুধিব তেতিয়া ভালকৈ। ঠিক আছে, ধন্যবাদ, ধন্যবাদ। সময় তাকৰ আমি নাম ধৰি আছোঁ। নমস্কাৰ, নমস্কাৰ। এয়া দেখা পাইছে ব্ৰহ্মপুত্ৰৰ একেবাৰে বুকত আজি নাগাৰা নামৰ পৰিৱেশন কৰিবলৈ আহিছে কমল কৃষ্ণ ভকতি। দাদা আৰু এবাৰ দাঙি দিব, চাওঁ আমি দৰ্শককো দেখুৱাই আছোঁ। এয়া মাছ মাৰি জীৱিকা নিৰ্বাহ কৰি আছিলে সেইতে, জাহাজ আহিছে ন, এখন জাহাজো আহিছে। এয়া তেখেতে আকৌ দাঙিছে, ঘৰৰ কাৰণে খাই আছে ন। ঠিক আছে, ঠিক আছে, বহুত বহুত ধন্যবাদ। নাই মাজে মাজে আহি আছে মাছ, মাজে মাজে নাই। এ দেখা পাইছে জাহাজ, এই সেইখন কিবা জাল দাঙিছে দেখুৱাই দিয়ক, এইখনো দাঙিছে। এই হ'ল ব্ৰহ্মপুত্ৰ নামনি অসমৰ গুৱাহাটীস্থিত আমাৰ ৰাজাঘাট লুইত, য'ত শৰাইঘাটৰ ৰণ হৈছিলে। এয়াই শৰাইঘাট লাচিতে, কি সুন্দৰ পৰিৱেশ আপোনালোকে দেখা পাইছে। সেইখনেই হ'ল শৰাইঘাট, আৰু ইয়াৰ পৰাই মোগলক খেদি পঠিয়াইছিল আমাৰ আহোম সেনাই বিলাচিত। ধন্যবাদ, আগলৈ এনেদৰে চাই থাকিব ডি কে দীপক কুমাৰ ইউটিউব চেনেল। আৰু যিসকলে নতুন, ইতিমধ্যে এনেদৰে বহুত বহুত ভিডিঅ' মই আপলোড কৰিবলৈ চেষ্টা কৰিম। গতিকে যদিহে নতুন ভিডিঅ'টো চাব আৰু ভাল লাগিলে লাইক কৰিব, আৰু চেনেলটোত যদি নতুন ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। এয়া লাঙি জাল মাৰি আছে, চাইছে, এইয়া লাঙি নহয় চিপজাল, চিপজাল বুলি কয়। আজি প্ৰায় 5 ঘণ্টা মাছ মাৰিলে বোলে ফুৰাই, মাছে পোৱা নাই। মোৰ লগত কমল কৃষ্ণ কাকতি আহিছে, মই মাৰিলে কিন্তু পাওঁ দেই। মই যদি জাল টানো নহয় মোৰ আহিবই, এইটো মই জানো। মই যদি এতিয়া নামি যায় টানো, কিবা মাছৰ লগত কিবা এটা আছে নেকি, মই মাছ মাৰিব গ'লে ব্ৰহ্মপুত্ৰ, আচলতে ব্ৰহ্মপুত্ৰ মই এনেদৰে ফাৰ্ষ্ট টাইম আহিছো। নাম ধৰি কেনে লাগিছে আজি ব্ৰহ্মপুত্ৰ নিচে কাষতে নাম ধৰিছে? ভাল লাগিছে, ভাল লাগিছে। আৰু এই সেয়া কি চহৰ, মাছ খোৱা, মাছ খোৱা নহয় এইটো ফেঞ্চি বজাৰ হয়, ফেঞ্চি বজাৰ। আৰু এইফালে আমাৰ কমল কৃষ্ণ কাকতিৰ নাগৰু শৈলেশ্বৰ কাকতি, নমস্কাৰ, ভাল লাগিছে আজি, ভাল লাগিছে নাম ধৰি, খুবেই ভাল লাগিছে। চুলি চুলি পকি গৈছে, আজি তাৰে মানে ক'তো পোৱা নাছিলো এনেকুৱা সুন্দৰ পৰিৱেশ, সুন্দৰ পৰিৱেশ। আৰু এক নম্বৰ পালি এটা আছে।